এইবাৰ পূজা চাবলৈ যাওঁতে হওক সাৱধান। নলবাৰীৰ এখন পূজাস্থলীত দেখা গ'ল অপৰাধী কক্ষ। 105 সংখ্যক নলবাৰী জিলাৰ ঐতিহ্যমণ্ডিত হাঁহপুৰ ৰাজঘাট দুৰ্গা পূজা মহোৎসৱৰ বাকৰিত দেখা গ'ল এই দৃশ্য। অপৰাধী কক্ষৰ আছে নিৰ্দিষ্ট ৰখীয়া, আছে বহু নিয়ম কানুন। আমাৰ হাতত 12 ঘণ্টাও থাকে, 8 ঘণ্টাও থাকে, আর অপরাধী চাই আমি ইয়াত রখার ব্যবস্থা করি। যদি বেশি অত্যাচারী হয় তেতিয়ালে আমি থানালৈকে আমি পঠাই দিই। আর আধার কার্ড, পান কার্ড কিবা এটা অভিভাবকে লৈ আহিব লাগে, তেতিয়াহে আমি এরিয়ার ব্যবস্থা করি। কোনো ব্যক্তিয়ে মাদক দ্রব্য সেবন করে পূজালয় আহি অসভ্যামি করিলে রখা হয় এই অপরাধী কক্ষত। এই অপরাধী কক্ষৰ পৰা পৰিয়ালৰ লোকে পৰিচয় পত্র দেখুৱাই লৈ যাব পাৰে আত্মীয়ক। যদিহে কোনো ব্যক্তি বেছিয়ে অসভ্যামি করে তেন্তে ইয়াৰ পৰাই গতাই দিয়া হয় আৰক্ষীক। নলবাৰী জিলাৰ পশ্চিম নলবাৰীৰ ঐতিহ্যমণ্ডিত হাঁহপুৰ ৰাজঘাটৰ দুৰ্গা পূজাই গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ। 105 বছৰ গৰকা হাঁহপুৰ ৰাজঘাটৰ শাৰদীয় দুৰ্গোৎসৱত প্ৰতি বছৰে অগণন লোকৰ সমাগম দেখিবলৈ পোৱা যায়। এইবাৰো 3 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দুৰ্গোৎসৱ আৰম্ভ হৈছে। শান্তি শৃংখলা অটুট ৰাখি যাতে সকলোৱে পূজা উপভোগ কৰিব পাৰে তাৰ বাবে এইদৰে অপৰাধ কক্ষ সাজি চৰ্চা লাভ কৰিছে হাঁহপুৰ ৰাজঘাটৰ দুৰ্গা পূজাই। মই মানে ক'ব খুজিছোঁ, শাৰদীয় সম্ভাষণ মই জনালোঁ হাঁহপুৰ দুৰ্গা পূজাৰ তৰফৰ পৰা। অসমৰ দুৰ্গা পূজা বহুত হয় কিন্তু অপরাধী কক্ষ কত বনোৱা হোৱা নাই। আমাৰ 105 বছৰ হ'ল, 104 চনত আমি সভা মানে আমাৰ মহোৎসৱ পাতিছিলোঁ, শতবৰ্ষ মহোৎসৱ। সেই শতবৰ্ষ মহোৎসৱত মানুহ ইয়াত সকলোৱে আহে, অগণন ৰাইজ হয়, জাতি ধৰ্ম নিৰ্বিশেষে আমাৰ ইয়াত উপস্থিত হয়, সভাৰ সৌন্দৰ্য বঢ়ায়। কিন্তু ইয়াতে মাদক দ্ৰব্য মানে সেৱন কৰি আহি ইয়াতে বহুত ধৰণৰ গণ্ডগোল পাতি কৰে। সেইকাৰণে আমি ইয়াতে আমাৰ সমিতিৰ ফালৰ পৰা আমি ইয়াতে এখন অপৰাধী কক্ষ বনাওঁ। আমাৰ এই হাঁহপুৰ যিখন দুৰ্গা পূজা নলবাৰী জিলাৰ বুঢ়াদিয়া নদীৰ কাষত হাঁহপুৰ দুৰ্গা পূজাৰ জন্ম হৈছিল 1920 চনত। এই গতানুগতিকভাৱে আহি আহি আজি 105 বছৰ ভৰি দিলোঁ। আৰু যদি ইয়াতে মাদক দ্ৰব্য সেৱন কৰি ইয়াতে গণ্ডগোল পাতি কৰে তেতিয়াহ'লে ইয়াতে অপৰাধীক আমি ইয়াতে কাৰায়ত্ব কৰোঁ। আৰু তেখেতসকলক কাৰায়ত্ব কৰাৰ পাছত আমাৰ অভিভাৱক আহি তেখেতসকলৰ অভিভাৱক আহি ইয়াৰ পৰা খালাচ কৰি লৈ যাব লগা হয়। আৰু যদি বেছি অত্যাচাৰী হয় তেতিয়াহ'লে তেওঁক প্ৰশাসনৰ হাতত গতাই দিয়া হয়। আপোনালোকৰ হাতত কিমান ঘণ্টা ৰাখে? আমাৰ হাতত 12 ঘণ্টাও থাকে, 8 ঘণ্টাও থাকে, আৰু অপৰাধী চাই আমি ইয়াত ৰখাৰ ব্যৱস্থা কৰোঁ। যদি বেছি অত্যাচাৰী হয় তেতিয়াহ'লে আমি থানালৈকে আমি পঠাই দিওঁ। আৰু আধাৰ কাৰ্ড, পান কাৰ্ড কিবা এটা অভিভাৱকে লৈ আহিব লাগে, তেতিয়াহে আমি তেওঁক এৰিয়াৰ ব্যৱস্থা কৰোঁ।